নমস্কাৰ। জৱাহৰ নৱোদয় বিদ্যালয় ডিব্ৰুগড়ৰ সকলো ছাত্ৰ ছাত্ৰীৰ নামত উৎসৰ্গিত মোৰ এই কবিতাটো। কবিতাৰ শিৰোনাম তোমালোকক ভাল লাগে বাবেই। তোমালোকক ভাল লাগে বাবেই বিশাল আকাশৰ ফালে চাব পাৰোঁ। নৈৰ পাৰত বহি থাকিব পাৰোঁ একান্ত মনে অকলশৰে। যন্ত্ৰণাৰ কথাবোৰ মুখ খুলি ক'ব নোৱাৰোঁ কাকো। সঁচাকৈয়ে কৈছোঁ, তোমালোকক ভাল লাগে বাবেই অৰণ্যৰ গছবোৰ আপোন হৈ পৰিছে দিনে দিনে, ক্ষণে ক্ষণে, সময়ে অসময়ে। গছত ফুল ফুলিছে নানাৰঙী, বৰষুণে ধুৱাই পেলাইছে গছৰ শৰীৰ। নদীবোৰ সাগৰলৈ আৰু সাগৰবোৰ মহাসাগৰলৈ ঢাপলি মেলিছে। নিশাৰ আকাশত অলেখ তৰাৰ চিকমিকনি দেখা পাইছোঁ। তোমালোকক ভাল লাগে বাবেই বনৰ চৰাইজাক আৰু অৰণ্যৰ জীৱ-জন্তুবিলাক মোৰ তেনেই আপোন। আচলতে কি জানা, এই ভাল লগা আৰু শুভবোধেৰে জীৱনটো গঢ়িবলৈ প্ৰতিনিয়ত আকাশৰ তৰাবোৰ চাইছোঁ। নৈৰ পানীত থকা মাছবোৰ, সাগৰত থকা ডলফিনবিলাকৰ বতৰা লৈছোঁ। আৰু অনেক কথা আছে তোমালোকক ক'বলৈ, যিবোৰ কথা সময়ে ক'ব। কুশলে থাকিবা, গঢ়িবা জীৱন। ধন্যবাদ।